হেল্ল' মিষ্টাৰ শৰ্মা, মই এটা ঘৰ কিনাৰ কথা ভাবিছোঁ। গতিকে তৎক্ষণাত মোক ঘৰটো কিনিবলৈ অলপ টকাৰ প্ৰয়োজন হৈছে। মই মোৰ নথিপত্ৰবিলাক চাই গম পালোঁ মোৰ এটা ইউনাইটেড লিংক ইঞ্চুৰেঞ্চ পলিচি আছে, যিটো দুবছৰ পূৰ্বে লৈছিলোঁ। সেইটো মই টকাখিনি উলিয়াব বিচাৰোঁ। কিন্তু ছাৰ, আপুনি 3 বছৰ সম্পূৰ্ণ নহ'লে পলিচিটো সমাপন্ন কৰিব নোৱাৰে। কিন্তু মই কথাটো জনা নাছিলোঁ। মই নাভাবোঁ যে আপুনি সকলোবোৰ কথা মোক বৰ্ণনা কৰিছিলাগে। মই আপোনাক জনাইছিলোঁ ছাৰ, কিন্তু আপোনালৈ এটা পৰামৰ্শ যে পলিচিটো আপুনি সমাপন্ন নকৰিব। মিষ্টাৰ মোহন, মোক অলপ সহায় লাগে। যিহেতু তুমি ইঞ্চুৰেঞ্চ কোম্পানীত কাম কৰিছা, মোৰ আগৰ ইঞ্চুৰেঞ্চ এটা আছে, সমাপন্ন কৰিব বিচাৰোঁ, কিন্তু বীমা কোম্পানীয়ে মোক অনুমতি দিয়া নাই। হয় ৰঞ্জন, তুমি পলিচিটো লোৱাৰ সময়ত 3 বছৰ এটা লক ইন পিৰিয়ড আছিল, তুমি জানা। লক ইন পিৰিয়ডৰ সময়ত তুমি পলিচিটো সমাপন্ন কৰিব নোৱাৰা। যদিও তুমি কৰা, লক ইন পিৰিয়ডৰ সমাপ্তি হোৱাৰ পিছতে সম্পূৰ্ণ মূল্য আদায় দিব। ৰঞ্জন, 2010ৰ জুলাইৰ পৰা বিক্ৰী কৰা ইউলিপসমূহৰ বাবে বীমাৰ নিৰ্মাণক IRDA 5 বছৰ এটা লক ইন পিৰিয়ড বাধ্যতামূলক। অ', মই লক ইন পিৰিয়ডৰ কথা জনাই নাছিলোঁ। মই পলিচিটো পঢ়ি চোৱাও নাছিলোঁ। ৰঞ্জন, তুমি তোমাৰ পলিচিটো ভালকৈ পঢ়াটো উচিত। যেনে লক ইন পিৰিয়ড, কৰ্তন কৰিবলগীয়া অন্যান্য মূল্যসমূহৰ বিষয়বিশেষ, প্ৰিমিয়াম আদায়ৰ দায়িত্ব মূল্য, মনোনয়ন সুবিধা ইত্যাদি। ভৱিষ্যতে মনত ৰাখিবা যে এজেণ্ট তথা বীমা কোম্পানীক এইবোৰ আৰু অন্য গুৰুত্বপূৰ্ণ বিশিষ্টসমূহৰ বিশেষ ফহিয়াই দিয়া প্ৰশ্নসমূহ সোধাটো আৱশ্যক। এটা ইউলিপ ক্ৰয় কৰাৰ পূৰ্বে সম্পূৰ্ণ মূল্যৰ সঠিক শতাংশ জানি লওক। লগতে সকলো মূল্য তথা কম মূল্য থকা ক্ৰয় উৎপাদনৰ সৰ্বমুঠৰ বিষয়ে সকলো কথা আপুনি জানি লওক।